দ্রুত সংবাদলে স্বাগতম স্টুডিওত মই পাপৰি ভাস্কৰ নগৰৰ এটা বাসগৃহত আত্মহত্যা এজন যুৱকৰ ফেসবুক লাইভৰ মাজতে চৰম পথ বাছি লৈ যুৱকজনে যুৱকজনৰ নাম মৃণময় তালুকদাৰ ঘৰ হৈছে টিহুত দুধনৈ ধৰ্ষণ আৰু হত্যাকাণ্ডৰ বলি হোৱা ভুক্তভোগী পৰিয়ালক মুখ্যমন্ত্ৰীৰ নিৰ্দেশত সাক্ষাৎ মন্ত্ৰী জয়ন্ত মনগৰুৱাই এপছৰ বিষয়ববীয়াৰ সৈতে দুধনৈৰ ভালাপাৰাৰ ভুক্তভোগী পৰিয়ালৰ ঘৰত উপস্থিত হৈ দুখীক কঠোৰ শাস্তিৰ আশ্বাস প্ৰদান কৰিলে মন্ত্ৰী জয়ন্ত মনগৰুৱাই ভুক্তভোগীৰ বাসগৃহত উপস্থিত হৈ মন্ত্ৰী জয়ন্ত মনগৰুৱাই কলে যে লোকসভা নিৰ্বাচনৰ পৰাই নিয়াৰ আক্ৰমণ খিলঞ্জীয়াৰ ওপৰত বাঢ়িবলৈ ধৰিছে খিলঞ্জীয়াৰ ওপৰত এটা বিশেষ সম্প্ৰদায় আক্ৰমণ চলাই থকাৰ সময়তো কেৱল ভোট বেংকৰ স্বাৰ্থত আজি বিৰোধীয়ে এষাৰো মাত নাই মতা বিশেষ সম্প্ৰদায়টোক বা দোষীক বিৰোধীয়ে ৰক্ষণাবেক্ষণ দিয়াৰ অভিযোগ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ প্ৰায় দুমাহৰ পিছত দুধনৈ চাঞ্চল্যকৰ হত্যাৰ বলি হোৱা হিৰণময় খাখলাৰীৰ ঘৰত উপস্থিত হয় মন্ত্ৰীগৰাকী ঘটনাত গৰিহণা দিয়ে মন্ত্ৰীগৰাকী বিহালীত মহিলাৰ অৰ্ধগলিত মৃতদেহ উদ্ধাৰ বৰগাং ৰেল লাইনৰ সমীপত উদ্ধাৰ হৈছে মৃতদেহটো নিয়নি ইন্দুবাৰ নামৰ এগৰাকী মহিলাৰ বাইছজনৰ পৰা মহিলাগৰাকীৰ নিৰুদ্দেশ হৈছে গুৱাহাটীৰ ৰোটাৰী ক্লাব আৰু ডাউনটাউন হাস্পতালৰ সহযোগত ইণ্টাৰনেশ্যনেল ইউথ মিট অনুষ্ঠান অসমৰ বিভিন্ন ঠাইত শিক্ষা গ্ৰহণ অথবা কৰ্মৰত হৈ থকা আন্তৰ্জাতিক শিক্ষাৰ্থীসকলক সংগঠিত কৰাৰ উদ্দেশ্যৰে ৰূপায়ণ কৰা হয় এই অনুষ্ঠান হৰিদ্বাৰত বানৰ ভয়ংকৰ পৰিস্থিতি হৰিদ্বাৰত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত বিপদজনকভাৱে বৃদ্ধি পাইছে গংগাৰ জলপৃষ্ঠ গংগাৰ বাঢ়নি পানীয়ে এফালৰ পৰা উটুৱাই নিছে চাৰিচকীয়া বাহন উল্লেখযোগ্য যে পাৰ্কিংস্থলীৰ পৰিৱৰ্তে গংগাৰ আশে পাশে থকা স্থানত ৰখাই থৈছিল গাড়ীসমূহ অৱশ্যে ঘটনাত আহত হোৱা নাই কোনো লোক সাংবাদিকতা কৰিবলৈ গৈ গৰাখহনীয়া গ্ৰাহত পৰিল এগৰাকী সাংবাদিক দৃশ্যবন্দী হল সতীৰ্থ ভিডিঅ' সাংবাদিকৰ কেমেৰাত গৰাখহনীয়াৰ বাতৰি কৰি থাকোঁতে গংগাধৰ নদীত গৰাখহি নদীত বাগৰি পৰিল জগবন্ধু দাস নামৰ এগৰাকী সাংবাদিক প্ৰথমতে তেওঁৰ প্ৰাণ ৰক্ষা পৰে বিহুৰ পিছত এবাৰ ঝুমুৰ নৃত্যৰে বিশ্ব অভিলেখ গঢ়িব ৰাজ্য চৰকাৰে অহা অক্টোবৰ নৱেম্বৰ মাহত সৰু পজাইত অনুষ্ঠিত হ'ব এই অনুষ্ঠান অভিলেখৰ বাবে প্ৰতিটো সমষ্টিত ঝুমুৰ নৃত্য প্ৰশিক্ষণৰ ব্যৱস্থা কৰিব অসম চৰকাৰে ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকৰ সিদ্ধান্তক আদৰণি জনাইছে আচাৰ সভাপতি ধীৰাজ গোৱালাই এই ক্ষেত্ৰত ঝুমুৰক লৈ যিসকলৰ সঠিক জ্ঞান আছে তেওঁলোককহে প্ৰাধান্য দিবলৈ আহ্বান আচাৰ সভাপতিগৰাকীয়ে অসমৰ ভূমি নাগালেণ্ডৰ বুলি দাবী কৰি পত্ৰ প্ৰেৰণ নগাঁও উগ্ৰপন্থী সংগঠন এন এছ চি এনৰ মেৰাপানী নাগালেণ্ডৰ বুলি দাবী কৰিছে নগাঁও উগ্ৰপন্থী সংগঠনটোৱে মেৰাপানীৰ পৱন কুমাৰ খালিয়াৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা সামগ্ৰী লৈ যোৱা দুখন ডাম্পাৰ এন এছ চি এনে আৱদ্ধ কৰি ৰাখিছে নাগালেণ্ডৰ উখা জিলাত গুৱাহাটীবাসীৰ জমৰ যাতনা দূৰ কৰিবলৈ বছৰ বছৰ ধৰি একো কৰিব নোৱাৰা মেয়ৰ মৃগেন হৰণে এইবাৰ সময় লৈছে মাত্ৰ দুমাহৰ অহা দুমাহৰ ভিতৰত মহানগৰী বিধ্বস্ত বাট পথ নিৰ্মাণ কৰাৰ নিৰ্দেশনা জাৰি কৰিছে হৰণে নিউজ18 ধাৰাবাহিকভাৱে বাতৰি সম্প্ৰচাৰ হৈছিল মহানগৰীৰ বিধ্বস্ত বাটপথৰ নিউজ18ৰ বাতৰিৰ পিছতে বিধ্বস্ত বাটপথ মেৰামতিৰ সিদ্ধান্ত লয় জি এম চিয়ে প্ৰতিটো ৱাৰ্ডত নিৰ্মাণ কৰা হ'ব দুটাকৈ ৰাজহুৱা শৌচাগাৰ দহখন বিদ্যালয়তো ৰাজহুৱা শৌচাগাৰ নিৰ্মাণৰ সিদ্ধান্ত মহানগৰীৰ বিভিন্ন ৱাৰ্ডত সংস্থাপন কৰা হ'ব সৌন্দৰ্যবৰ্ধক লাইট শিক্ষানুষ্ঠান ধৰ্মীয় অনুষ্ঠানৰ সমীপত থাকিব ন' ভেণ্ডিং জ'ন চিনাক্ত কৰা হৈছে এনে 81টা ভেণ্ডিং জ'ন ফুটপাথ আৰু পথৰ কাষত থকা দোকান আঁতৰাবলৈ নিৰ্দেশ শীঘ্ৰে আঁতৰাই দিয়া হ'ব দীঘলীপুখুৰী পাৰৰ সকলো দোকান ৰিজাৰ্ভ বেংক নুনমাটি সংযোগী উৰণ সেতুৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণ নহ'লে নাইকিয়া হ'ব দীঘলীপুখুৰী পাৰৰ খাওগলি নাইকিয়া হ'ব নলা নিষ্কাশনৰ বাবে নতুনকৈ ক্ৰয় কৰা হ'ব 7খন চুপাৰ চাকাৰ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ অৰবিন্দ কেজৰিৱালক চি বি আই 3দিনীয়া জিম্মা শেষ হোৱাৰ পিছত আদালতত হাজিৰ কৰাইছিল কেজৰিৱালক ইফালে কেজৰিৱালে চি বি আইক সহযোগ নকৰাৰ লগতে বহু মিছা উত্তৰ দিয়াৰ অভিযোগ উত্থাপিত হৈছে গুৱাহাটীৰ চিটি বাছৰ দুৰাঘটনা এ বি চিৰ স্কুটি আৰোহী খুন্দা চিটি বাছৰ খুন্দাত আঘাতপ্ৰাপ্ত হৈছে এগৰাকী মহিলাও যান বাহন শাখাৰ এজন জোৱানৰ ভৰিৰ ওপৰেৰে উঠি গ'ল বাছখনৰ চকা নেপালত ভয়ংকৰ ভূমিস্খলনত শিশুসহ নিহত হৈছে 9জন নেৰানেপেৰা বৰষুণৰ বাবে পাহাৰৰ মাটিয়ে হেঁচি ধৰে এটা পৰিয়ালৰ বাসগৃহ ফলত নিশা শুই থকা অৱস্থাতে পৰিয়ালটোৰ 5জনক সদস্য থিতাতে নিহত হয় নিহতসকলৰ ভিতৰত আছে 2টা শিশু বুলমি জিলাৰ মালিকা গাঁৱত শোকাবহ ঘটনা সংঘটিত হৈছে ইতিমধ্যে এছ ডি আৰ এফে নিহত 5জনৰ মৃতদেহ উদ্ধাৰ কৰিছে আনহাতে চুবুৰীয়া জিলা চিয়াংজাত ভূমিস্খলনত খহি পৰে ঘৰ শোণিতপুৰৰ চিৰাজুলিত মহাবিদ্যালয়ৰ ছাত্ৰীক ৰাজপথত নিৰ্যাতনৰ চেষ্টা যুৱকৰ ক্ৰমাগতভাৱে বৃদ্ধি পাইছে এটা বিশেষ সম্প্ৰদায়ৰ যুৱকৰ দুৰাত্ম ঢেকিয়াজুলিৰ চিৰাজুলিত বিশেষ সম্প্ৰদায়ৰ যুৱকৰ বাবে কলেজলৈ যোৱা বন্ধ কৰিছে যুৱতীয়ে
জিলাজুৰি সিৰাজুৰি টিউলিপ চাহ বাগিচাৰ সন্মুখত দুদিন পূৰ্বে এগৰাকী কলেজীয়া ছাত্ৰী বিশেষ সম্প্ৰদায়ৰ যুৱকে ৰাজপথতে নিৰ্যাতন চলায়। কলেজলৈ গৈ থকা অৱস্থাত ছাত্ৰীগৰাকীয়ে অশ্লীল কথা কোৱাৰ লগতে স্কুটিৰে খুন্দিওৱাৰ ফলত আঘাতপ্ৰাপ্ত হয়। ঘটনাৰ সাত দিন উকলি যোৱাৰ পাছতো আৰক্ষীয়ে ব্যৱস্থা লোৱা নাই। এজাহাৰ দিয়াৰ পাছতো আৰক্ষীয়ে আজিলৈকে গ্ৰেপ্তাৰ কৰা নাই যুৱকজনক। আৰক্ষী শীঘ্ৰে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী ৰাইজৰ। UGC নেট পৰীক্ষাৰ নতুন সময়সূচী ঘোষণা। NTA 10 জুলাইত অনুষ্ঠিত হ'ব NCET পৰীক্ষা। 25-27 জুলাইলৈ জইণ্ট CSIR UGC নেট পৰীক্ষা। 21 আগষ্টৰ পৰা 4 ছেপ্টেম্বৰলৈ UGC নেট June 2024ৰ চক্ৰ পৰীক্ষা। মুখ্যমন্ত্ৰীৰ চহী জালিয়াতিৰ গোচৰ তদন্ত অব্যাহত। CM ভিজিলেন্সত হাজিৰ অভিযুক্ত ৰাকেশ সিং। হিমন্ত বিশ্ব শৰ্মাৰ চহী জাল কৰি মুখ্যমন্ত্ৰীৰ ৰিলিফ ফাণ্ডৰ ধন উলিয়াবলৈ চেষ্টা কৰিছিল প্ৰবঞ্চকটোৱে। মৃত ৰাকেশ সিঙৰ ঘৰ বিহাৰত। আছলঙৰ হাজং টৰ্টইজ লেকত পৰ্যটকৰ ভিৰ। অসম তথা দেশৰ বিভিন্ন প্ৰান্তৰ কলেজ তথা বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল জৈৱ বৈচিত্ৰ গৱেষণাৰ বাবে ভিৰ কৰিছেহি হাজং টৰ্টইজ লেকত। উমলিগড়ৰ বিহৰা গৰু বজাৰৰ চিণ্ডিকেট সন্দৰ্ভত দুৰ্নীতি বিৰোধী যুৱ শক্তিৰ সংবাদমেল। বিহৰা পশু বিক্ৰী কেন্দ্ৰত গৰু ব্যৱসায় চিণ্ডিকেটৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ চৰকাৰক দাবী। দ্বিতীয় দিনৰ বাবে উত্তৰ গুৱাহাটীত নলা নৰ্দমা জলাশয়ত চলিল উচিত অভিযান। উত্তৰ গুৱাহাটীৰ জল নিগৰ্মন পথ মুক্ত অভিযানত নামিছে কামৰূপ জিলা প্ৰশাসন। প্ৰশাসনে ভাঙিলে বেদখলকাৰীৰ কেইবাটাও বাসগৃহ। সদ্যঘোষিত 2024ৰ CBSE দ্বাদশ শ্ৰেণীৰ কলা শাখাৰ পৰীক্ষাত 99% লাভ কৰি জিলিকিল উত্তৰ গুৱাহাটীৰ দেৱশ্ৰী কাকতি বৰা। উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰত সৰ্বাধিক 99% নম্বৰৰে প্ৰথম স্থান লাভ কৰিছে দেৱশ্ৰী বৰাই। পাৱাৰ গ্ৰীড কৰ্তৃপক্ষ তথা বিদ্যুৎ বিভাগে কৰা মইমতালিত অতিষ্ঠ হৈ ব্ৰহ্মপুৰৰ চলচলি জলাহৰ গাঁওবাসী। মূল পথৰ মাত্ৰ 15 ফুট পৰে পাৰ হৈ গৈছে উচ্চ ক্ষমতাসম্পন্ন বৈদ্যুতিক তাঁৰ। যিকোনো মুহূৰ্ততে ভয়ংকৰ অঘটনৰ আশংকা। উত্তৰ গুৱাহাটী অভয়পুৰৰ চাঞ্চল্যকৰ হত্যাকাণ্ড। সাগৰ ষ্টীল কোম্পানীৰ ৰান্ধনীক হানি খুচি নিৰ্মমভাৱে হত্যা কৰে আন এগৰাকী ৰান্ধনীয়ে। গুণাল ৰায়ক হানি খুচি হত্যা কৰে সুধীৰ ৰায়। আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে সুধীৰ ৰায়। শুকুৰবাৰ সন্ধিয়া 8 বজাত সময়মতে খাদ্য নিদিয়া তথা ভাত খোৱাক লৈ দুয়োগৰাকী ৰান্ধনীৰ মাজত কাজিয়াৰ সূত্ৰপাত হয় আৰু তাৰে পৰিণতিতে এই হত্যাকাণ্ডটো সংঘটিত হয়। হত্যাকাণ্ডৰ সময়ত একেটা কোঠাতে শুই আছিল কোম্পানীটোৰ 10 জনকৈ কৰ্মচাৰী। আৰক্ষীয়ে এতিয়া 10 জন কৰ্মচাৰীক সোধা পোছা কৰিছে। ৰাজস্থানৰ ৰাজকোট বিমানবন্দৰত খহিল কেম্পি। ধাৰাসাৰ বৰষুণৰ ফলতে ভাগি পৰিল কোটা বিমানবন্দৰ কেম্পি। বিমানবন্দৰটোত যাত্ৰী পিক আপ ড্ৰপ কৰা টাৰ্মিনেলৰ কেম্পি ভাগি পৰিল। শুকুৰবাৰে দিল্লীৰ ইন্দিৰা গান্ধী আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত 1 নম্বৰ টাৰ্মিনেলৰ চাদৰ বিম খহি এজন লোকৰ মৃত্যু হোৱাৰ লগতে আন 6 জন লোক আঘাতপ্ৰাপ্ত হৈছে। মহানগৰীৰ আজাৰা কাহিকুচিত থকা অসম কৃষি বিশ্ববিদ্যালয়ৰ অনুষ্ঠানত কৃষি বিশেষ আলোচনা চক্ৰ। অসমৰ 1000 হেক্টৰ ধান খেতি পথাৰ সামৰি দ্বৈত শস্য উৎপাদন কিদৰে বঢ়াব পাৰি তাকে লৈ আলোচনা। আলোচনা চক্ৰত বিশিষ্ট অতিথি হিচাপে উপস্থিত থাকে কৃষি মন্ত্ৰী অতুল বৰা। আলোচনা চক্ৰত কৃষি বিষয়ক বৈজ্ঞানিক ভিত্তিত বিভিন্ন দিহা পৰামৰ্শ পাব পৰাকৈ এটা মোবাইল এপ মুকলি কৰা হয়। আজি পবিত্ৰ অমৰনাথ যাত্ৰা আৰম্ভ হৈছে। আজিৰে পৰা 19 আগষ্টলৈ বাৰ্ষিক অমৰনাথ যাত্ৰা চলি থাকিব। কঠোৰ নিৰাপত্তা ব্যৱস্থাৰ মাজত জম্মু কাশ্মীৰৰ গণ্ডাৰবল জিলাৰ বলটাল বেছ কেম্পৰ পৰা 4603গৰাকী তীৰ্থযাত্ৰীয়ে গঠিত প্ৰথমটো দলে অমৰনাথলৈ যাত্ৰা আৰম্ভ কৰে। লেহৰ দৌলত বেগ উল্দি শোকাবহ ঘটনা। দুৰ্ঘটনাত জুনিয়ৰ কমিশ্যন্ড অফিচাৰসহ 5 সেনা জোৱানৰ কৰুণ মৃত্যু। শনিবাৰে নিশা 1 বজাত খৰস্ৰোতা নৈত অনুশীলন চলাই থাকোঁতে দুৰ্ঘটনাত পতিত হয় সেনাৰ টেংক। চীন সীমান্তৰ বুধি নৈত উটি গ'ল ভাৰতীয় সেনাৰ টেংক। ধাৰাসাৰ বৰষুণৰ মাজতে খৰস্ৰোতা নৈ পাৰ হোৱাৰ অনুশীলন কৰিছিল সেনাৰ জোৱান কেইজনে। মাজনিশা 3-72 টেংকেৰে অনুশীলন চলাই থাকোঁতে সেনে ফুটুকাৰে বাঢ়ি অহা পানীত উটি গ'ল টেংকখন। লেহৰ প্ৰায় 48 কিলোমিটাৰ নিলগত সেনাৰ টেংকখন দুৰ্ঘটনাত পতিত হোৱাৰ পাছতে চলিছিল উদ্ধাৰ। তৎসত্বেও জীৱিত অৱস্থাত জুনিয়ৰ কমিশ্যন অফিচাৰসহ 5 সেনা জোৱানক উদ্ধাৰ কৰিব নোৱাৰিলে সেনাৰ উদ্ধাৰকাৰী দলে শনিবাৰে পুৱা নিশা 1 বজাত অনুশীলন চলি থকাৰ সময়ত নৈৰ পানী সোমাই যোৱাৰ বাবে টেংকখন বুৰ যোৱাৰ ধাৰণা কৰিছে সেনাবাহিনীৰ লোকে। অষ্টাদশ লোকসভাৰ প্ৰথমখন অধিৱেশনত ৰাষ্ট্ৰপতি অভিভাষণত অসমৰ ছেমি কণ্ডাক্টৰৰ কথা। জাগীৰোডত স্থাপন কৰা ছেমি কণ্ডাক্টৰ প্ৰকল্পৰ কথা ৰাষ্ট্ৰপতিয়ে উল্লেখ কৰাৰ পাছতে জাগীৰোডৰ বিধায়ক তথা মন্ত্ৰী পীযুষ হাজৰিকাই একযোগে ধন্যবাদ জনায়।
ঢুকিয়াজুলিত ভয়ংকর ঘটনা এল কে ডি কলেজের ছাত্রাবাসত সোমাল এগারী যুবক বিশেষ সম্প্রদায়ের যুবক সোমাওয়াক লো ছাত্রী নিবাস উত্তেজনা আরক্ষী গ্রেপ্তার করেছে যুবক। মহানগরীর দীঘলী পুখুরীর পথ দুর্ঘটনা, এই পথ দুর্ঘটনা ঠিকাতে মৃত্যু হয় এগারী স্কুটি আরোহী। ডিভাইডারত খুন্দা মারে তীব্রবেগী স্কুটি আরোহীগে, পথতে বহু সময় ধরে পড়ে থাকে স্কুটি আরোহীগী ভার্গবজ্যোতি বর্মন নামের লোকজনের ঠিকাতে মৃত্যু হয়। ধুবুরী নগর স্বাস্থ্য আর প্রসূতি কল্যাণ আয়ুষ্মান আরোগ্য মন্ডল চিকিৎসালয়ের দুরবস্থা, এজাক বরষুণতে জনমগ্ন চিকিৎসালয় জলমগ্ন হওয়ার বন্ধ হয়ে পড়েছে চিকিৎসালয়খনে অহা যাওয়া করা পথ। ধুবুরী নগর স্বাস্থ্য আর প্রসূতি কল্যাণ আয়ুষ্মান আরোগ্য মন্ডল চিকিৎসালয়ের অবস্থায় উদঙাই দিছে রাজ্যের চিকিৎসাখণ্ডর ফুকলাস্বরূপ। শিশুসলক ভ্যাকসিন প্রদান আর প্রসূতি মহিলাসলের চিকিৎসা করা চিকিৎসালয়খন এটা গাহরি বাসস্থানে পর্যবেক্ষিত হয়েছে। প্রচণ্ড বরষুণের বন্ধ হয়ে পড়েছে আলোর প্রায় ইটানগরলে যাওয়া পথ। নেড়ানেপেড়া বরষুণের ফলত পথটত ভূমিস্খলনের আশঙ্কা, পথটত আবদ্ধ হয়ে পড়েছে শ বাহন। নির্মাণরত 127 নং রাষ্ট্র ঘাইপথে বিপদত নমাইছে ক্ষুদ্র ব্যবসায়ীসলে। পথটো নির্মাণের পথর দাঁতিত থাকা ক্ষুদ্র ব্যবসায়ী প্রতিষ্ঠানসমূহ উচ্ছেদ করার পিছতে বিপদ নামি আছে ক্ষুদ্র ব্যবসায়ীসলের জীবনলে। দীর্ঘদিন ধরে পদপথত দোকান দিয়ে পরিয়াল পোহপাল দিয়ে অহা ব্যবসায়ীসলে হঠাৎ উচ্ছেদ করা কার্যক মানি লোবা নাই কোনো। আর্থিকভাবে লোকসলক আগতীয় জাননী নিদি উচ্ছেদ করা কার্য গরিহণা স্থানীয় রাইজ। দবকার নীলবাগানের গড়কাপ্তানি পথর দুরবস্থা, বিগত দুটা বছরে নির্মাণ সম্পূর্ণ নহল পথটো, নির্মাণ চলি থাকা পথটোর মাজত সৃষ্টি হয়েছে পুখুরী সদৃশ গাঁটর। ঠিকাদারের ধন আত্মসাত করে লেহেমিয়া গতিত কাম করার অভিযোগ স্থানীয় রাইজ। নীলবাগান মুবারক বস্তিরপরা হোজাই সংযোগী পথটোয়ে যাতায়াতের নামত জমর যাতনা ভুগিছে স্থানীয় রাইজে। বোকা পানি গছকি প্রতিদিনে অহা যাওয়া করবলগিয়া হয়েছে শিক্ষার্থীসলে। পথটো শীঘ্রে মেরামতি করার দাবী স্থানীয় রাইজ। আজি পর্যন্ত মুক্তি নহল রঙিয়া আদর্শ চিকিৎসালয় চৌহদত নির্মাণ করা আই সি ইউ। 5 কোটি টাকা ব্যয় সাপেক্ষে নির্মাণ করা আই সি ইউটি উদ্বোধনের এবছর কাল উকলি যাওয়ার পিছতো রাইজর মুক্তি করে নিদিয়ার ক্ষোভ প্রকাশ করলে রাইজে। আদর্শ চিকিৎসালয় চৌহদত আই সি ইউটি মুক্তি নকরা সন্দর্ভত মহকুমা অধিপতিগুলি সাক্ষাৎ রঙিয়ার যুব কংগ্রেসের একটা দলর আটক ধুনিয়াক সজাই তোলা আই সি ইউটি আজি পর্যন্ত কার্যক্ষম হয়ে উঠার বহুমূলিয়া সা সরঞ্জাম ধুলিয়া আবরি ধরার কথা মহকুমা অধিপতিক অবগত করা হয়। দুটো সংবাদত আৰু খবৰ আছে, সময় বিৰতি। কাৰ্বি আংলঙৰ আনাৰসে ভৰি পৰিছে নুমলীগড়ৰ বজাৰ। নুমলীগড়ৰ 39 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে লাগি থকা লবণ ঘাট দৈনিক বজাৰত আনাৰস ক্ৰয় কৰিবলৈ এতিয়া ভিৰ কৰিছে ৰাইজ। বৰ্তমান বজাৰখনত এযোৰ আনাৰস বিক্ৰী হৈছে প্ৰায় 50-70 টকা দৰত। অসমৰ বিভিন্ন ঠাইৰ লগতে নাগালেণ্ড, কহিমা, মণিপুৰলৈও ৰপ্তানি হয় আনাৰস। ৰসাল আৰু সোৱাদযুক্ত হোৱাৰ বাবে অন্য ঠাইৰ আনাৰসতকৈ অধিক জনাজাত কাৰ্বি আংলঙৰ আনাৰস। ৰসাৰ কপিলি খলিহামাৰী প্ৰাথমিক বিদ্যালয় যক্ষণ্যকান্ত মধ্যাহ্ন ভোজনৰ ৰান্ধনিৰ স্বামীৰ বিৰুদ্ধে 3গৰাকী কণ কণ ছাত্ৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ। 20 জুনত ৰাভা দিৱসৰ দিনা এই ভয়ংকৰ কাণ্ড সংঘটিত হোৱাৰ তথ্য পোৱা গৈছে। ধর্মেশ্বর নাথ নামের লোকজনে কণ কণ কিশোরী যৌন নির্যাতন চলার পিছতে বিদ্যালয় কর্তৃপক্ষক অভিভাবকসকলে জানায়, কিন্তু প্রধান শিক্ষকজনে এই সম্পর্কত কোনো গুরুত্ব নিদিয়ার অভিযোগ উত্থাপন হয়েছে। আর উপায়ন্তর হয়ে রাইজে চাপরমুখ আরক্ষী চকীত এজাহার দাখিল করেছে। বর্তমানও পলাতক হয়ে আছে অভিযুক্ত ধর্মেশ্বর নাথ। গহপুরত উন্নয়নের ফুকুলা স্বরূপ তেতুনবাড়ি গাঁও পঞ্চায়েতের পশ্চিম বামুনবাড়ির পথর দুরবস্থার বিরুদ্ধে রাইজে উত্তাল প্রতিবাদ সাব্যস্ত করে। বিধ্বস্ত পথটোরে যাব নয় বাহন, বোকাময় পথটোত কঠিয়া রুই প্রতিবাদ সাব্যস্ত করে রাইজে। সরকার প্রশাসনক বহু আবেদন জানার পিছতো আজিলেক নির্মাণ নহল পথটো, পথটো দুরবস্থার অঞ্চলটলে এম্বুলেন্স এখনো যাব নয়। রাইজর দুঃখ কষ্ট দেখেও নীরব হয়ে থাকা জনপ্রতিনিধির বিরুদ্ধে রাইজর ক্ষোভ। ভুরেশ্বরত জালত পড়িল ভুয়া চিকিৎসক। ভুরেশ্বর আরক্ষী থানার ওসরত আব্দুল জব্বর আলী নামের লোকজনে চেম্বার পাতি চলাই গেছে চিকিৎসা, স্থানীয় রাইজে ধরা পেলালে ভুয়া চিকিৎসকজন। শোণিতপুরের মিছামারীর বেলচেরী নৈর ভয়ঙ্কর খহনীয়া, নগা পথার গাঁওয়ের বহু কৃষক রাইজের মাটি খহনীয়ার গ্রাসত উপায়ন্তর হয়ে ঘর ভেটি এরি নিরাপদ স্থানে থাবলে মেলিছে বহু পরিয়াল। খহনীয়াত সর্বস্রান্ত হওয়া লোকসকলের খবর লোবলে আহরি নাই প্রশাসনের। খহনীয়া সন্দর্ভত স্থানীয় বিধায়ক গণেশ লিম্বু, মন্ত্রী অশোক সিংহাল, জলসম্পদ বিভাগক অবগত করার পিছতো খহনীয়া প্রতিরোধের ব্যবস্থা গ্রহণ নকরাত ক্ষোভ প্রকাশ করে স্থানীয় রাইজে। সংবাদ মাধ্যমলে গ্রেটার কোচবিহার লিবারেশন অর্গেনাইজেশন চমুকৈ জি সি এলর ভিডিও বার্তা। এবার হাতত অস্ত্র তুলি লয় ভারত সরকারক হুঙ্কার গ্রেটার কোচবিহার লিবারেশন অর্গেনাইজেশন চমুকৈ জি সি এলর। পাচলির মূল্য বৃদ্ধিয়ে এটা জুরুলা করেছে সাধারণ জনতাক। চলিত এসপ্তাহের ভিতর প্রতিবিধ পাচলির মূল্য 10-30 টাকা পর্যন্ত বৃদ্ধি পোয়াত বিপাঙত পড়েছে পাচলির ব্যবসায়ীসকল।
টংলার বজারতো পাচলির ব্যাপক মূল্যবৃদ্ধি মূল্যবৃদ্ধির বাবে টংলা সাপ্তাহিক বজারত নাই পূর্বর দরে গ্রাহকর ভিড় মূল্যবৃদ্ধি নিয়ন্ত্রণ ব্যর্থ যোগান বিভাগের বিরুদ্ধে রাইজে ক্ষোভ প্রকাশ করেছে শিবসাগর বনিয়াবাড়ীত আরক্ষীর অভিযান আনন্দে এগ্রি বহুমুখী ফার্মত অভিযান চলায় আরক্ষীর জব্দ করেছে কেবা কোটি টাকার লোহা ও এন জি সির তৈল খননত ব্যবহৃত অল্টারনেটরতো উদ্ধার ফার্মখনের শোষণ করা অভিযানত শিবসাগর আরক্ষীর জব্দ করে অল্টারনেটর টুর লোকসমূহ কাটি থাকা অক্সিজেন সিলিন্ডার মিঠাতেল প্রস্তুত করা ফার্ম তথা মিলর চৌহদত কেবা কোটি টাকার অল্টারনেটর উদ্ধারক লো চাঞ্চল্য ঘটনা তদন্ত অব্যাহত শিবসাগর আরক্ষী তিনিচুকীয়া পৌরসভার ভিতর সাত পুনের বিবাদ পৌরসভার বোর্ড মিটিং ১৮গৰাকী সদস্যর ভিতর ৮গৰাকীক সদস্য অনুপস্থিত থাকে ইয়ার উপর তিনিচুকীয়া পৌরসভার বোর্ড মিটিং অর্থহীন বলে ব্যক্ত করলে একাংশ ক্ষুব্ধ সদস্য বাক্সার বরমার অবসরপ্রাপ্ত অধ্যাপক ডক্টর নৃপেন্দ্র নাথ শর্মার একক প্রচেষ্টাত গড়ে উঠিছে এটা মৎস্য সংগ্রহালয় সাগরীয় তরা মাছের বিভিন্ন প্রজাতির দুষ্প্রাপ্য মাছের সকল উপলব্ধ এই মৎস্য সংগ্রহালয়ত ছাত্র ছাত্রীক মাছের উপর জ্ঞান প্রদানের লক্ষ্যে নির্মাণ করা হয়েছে এই সংগ্রহালয়টি বিভিন্ন সময় বিদ্যালয় মহাবিদ্যালয়ের ছাত্র ছাত্রীয় পরিদর্শন করে এই মৎস্য সংগ্রহালয় সংগ্রহালয়ত আছে ২৫০বিধর অধিক প্রজাতির মাছ লগতে আছে প্রতিটি মাছের বৈজ্ঞানিক নাম আর বিবরণ চিকিৎসকর গাফিলতির বাবে দবকা দুর্ঘটনাত আহত চালকর মৃত্যুক লো চাঞ্চল্য মোরাজহারর বিলাল উদ্দিন নামর চালকজন সংকটজনক অবস্থাত হাসপাতালত ভর্তি করাইছিল রাইজে কিন্তু চিকিৎসাকর্মী নথকার বাবে বিনা চিকিৎসায় মৃত্যু খাব দিবলগা হল চালকজন আর বহরমপুরের বামুনী ধনতোলা জলাহত মৃতদেহ উদ্ধার অর্ধগলিত অবস্থা পানির মাজ স্থানীয় রাইজে প্রত্যক্ষ করে এটা মৃতদেহ মৃতদেহ বরবারী কসারী গাঁর নবীন বসুমতারী বলে চিনাক্ত বুধবার সন্ধানী হয়ে আছে লোকজন তেজপুরের আদর্শ কৃষক কাবুল শর্মার প্রশংসনীয় পদক্ষেপ ১২ বি ধানের খেতির সাজু হয়েছে আদর্শ কৃষকগী প্রায় ২০০ বিঘা ভূমিত খেতির সহায় সাজু হয়েছে কাবুল শর্মা গেরধরা কঠিয়া তুলি বিধায়কর উপস্থিতিত কাবুল শর্মায় আরম্ভ করেছে কৃষি কার্য ধান খেতির উপরে বিভিন্ন শাক পাচলি আর কুঁহিয়ার খেতির স্বাবলম্বী হয়েছে কৃষকগী গরু মোহর এঠাদর প্রস্তুত করার বাবেও বিখ্যাত কাবুল শর্মা ৫ জুলাইত শুভ মুক্তি লাভ করব নতুন কথাছবি ইমনে বহুল চর্চিত এই ছবিখনক লো ইতিমধ্যে চর্চা চলেছে তেজপুরত শুক্রবারে সন্ধিয়া উপস্থিত হয় ইমন টিম ছবিখনের অভিনয় শিল্পীর কলা কুশলীর এটা দলে প্রচার চলায় তেজপুরত তেজপুর মহিলা সমিতির ৩৮ সংখ্যক দ্বিবার্ষিক অধিবেশন দিনজোড়া কার্যসূচীর আয়োজন করা হয়েছে তেজপুর মহিলা সমিতির ৩৮ সংখ্যক দ্বিবার্ষিক অধিবেশন অধিবেশনের সংগতি রাখি উলিওয়া সাংস্কৃতিক শোভাযাত্রাত অংশগ্রহণ করে যশস্বী অভিনেত্রী ডক্টর জাহানারা বেগম গোয়ালপাড়া লক্ষীপুর বিদ্যুৎ উপসংমণ্ডলের কার্যালয়ত অনিয়মীয়া বিদ্যুৎ যোগানের বিরুদ্ধে প্রতিবাদ বিদ্যুৎ লোকাভাগত অতিষ্ঠ হয়ে পড়েছে সাধারণ জনতা কার্যালয়টি ঘেরাও করে তীব্র প্রতিবাদ সাব্যস্ত করে কৃষক মুক্তি সংগ্রাম সমিতির সদস্যসকলে বাইহাটা চারিআলির চারিকত মিলনজ্যোতি হাইস্কুলের দুরবস্থায় যাক বরষুণতে জলমগ্ন হয়ে পড়ে বিদ্যালয়খনের চৌহদ পানির ব্যাহত হয়ে পড়ে পাঠদান বাতিল করবলগিয়া হয়েছে পরীক্ষা সরকার প্রশাসনে গুরুত্ব নিদিয়ার অভিযোগ গুয়াহাটির ৩০০০ কিলোমিটার অতিক্রম করার লক্ষ্যে যাত্রা আরম্ভ করেছে দুই যুবকে মূলত কেদারনাথ বদ্রীনাথ গঙ্গোত্রী যমুনাত্রী অযোধ্যা কাশী আর বৃন্দাবন দর্শনের উদ্দেশ্যে যাত্রা আরম্ভ করেছে দুই যুবকে ডিব্রুগড়ের কৃত্রিম বান সন্দর্ভত স্থানীয় বিধায়ক প্রশান্ত ফুকনের অদ্ভুত যুক্তি ডিব্রুগড়ের কৃত্রিম বানের বরষুণক জগরিয়া করেছে বিধায়ক প্রশান্ত ফুকনে বরষুণ বেশিক দিলে পানি হবই বলে মন্তব্য তামুলপুরের গান্ধীবাড়ীত অঘটন শুকান গছ বিদ্যুৎ পরিবাহী তারত পড়ি বিদ্যুৎস্পৃষ্ট হয়ে এজন লোকের মৃত্যু মৃত লোকজনের নাম হয়েছে রমেশ পাটওয়ারী যোরহাটত কর্তব্যরত আরক্ষীক আক্রমণ মালৌঘাটত সমন দিবলে যাওয়া আরক্ষী জওয়ান আফজল হোসেনক উপর্যু পরি প্রহার রন্তু বরার নামের এজন লোকর প্রহার করে আরক্ষীর পোশাকও ফালি পেলায় পুলিবর আরক্ষী থানাত কর্মরত আফজল হোসেন পবিত্র বরার ঘর সমন দিবলে গৈছিল আফজলে পুলিবর আরক্ষী নিজাববীয়াক গোচর রুজু করেছে উজনি জাপানিজ এনকেফেলাইটিসের প্রাদুর্ভাব এই পর্যন্ত শিবসাগরের দুজন লোকের মৃত্যু হয়েছে এনকেফেলাইটিস সদৃশ রোগত ৩১গৰাকী লোক আক্রান্ত হয়েছে যোরহাটত মরিয়নীতো জাপানিজ এনকেফেলাইটিসের প্রাদুর্ভাব বৃদ্ধি জাপানিজ এনকেফেলাইটিসত আক্রান্ত হয়ে এজনের মৃত্যু হয়েছে মরিয়নীত জাপানিজ এনকেফেলাইটিসত আক্রান্ত হয়ে চেলেংহাট অভয়পুরিয়া গাঁর প্রদীপ বরা নামের এজন লোকের মৃত্যু মরিয়নীর বরনগয়া গাঁর জিতা বরা গগৈ নামের এগারী মহিলাও আক্রান্ত হয়েছে স্বাস্থ্য বিভাগে অঞ্চলটত ফগিং করার ব্যবস্থা করেছে যদিও বহু অঞ্চলত ফগিং নকরাকৈ উভতি গৈছে স্বাস্থ্য বিভাগের দল
নিখা কলিয়াবৰ বৰগুলিত অগ্নিকাণ্ড বৰগুলি বজাৰ এটা বৈদ্যুতিক খুঁটাত হঠাতে জ্বলি উঠে জুই বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত খুঁটাটো জ্বলি উঠে স্থানীয় ৰাইজৰ তৎপৰতাত জুই নিৰ্বাপিত হয় স্থানীয় ৰাইজৰ তৎপৰতাত কোনো ক্ষয় ক্ষতি নোহোৱাকৈ জুই নিৰ্বাপিত হয় বালি মাটি দলিয়াই জুই নুমুৱাবলৈ সক্ষম হয় ৰাইজ ডিব্ৰুগড় ৰাজপথত নিশা পথ দুৰ্ঘটনা ৰজনীকান্ত বৰদলৈ পথত বাগৰি পৰিল এখন বিলাসী বাহন ৰাজপথত সম্পূৰ্ণ ওলোটা হৈ গ'ল নেক্সন বাহনখন নারী সরবরাহক লৈ খানাপাৰাত পুৱাই উত্তপ্ত পৰিস্থিতি খানাপাৰাত বৈশিষ্ট্য আৰক্ষী জেলত তিনি সরবরাহকারী আৰক্ষী জেলৰ সিমিলাৰ শৰ্মা শিৱৰাম শৰ্মা আৰু ওম প্ৰকাশ তিনিচুকীয়া পৰা এছ বি টি বাছেৰে আহি আছিল তিনি সরবরাহকারী গুৱাহাটীত চাকৰি কৰা পৰিচয় দিছিল বাছৰ অন্য লোকৰ সৈতে দৰ দাম কৰি থকা সন্দেহ হয় যুৱতীগৰাকী তেওঁৰে তৎপৰতাত খানাপাৰাত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে তিনি সরবরাহকারী জোনাইত বাঢ়নী পানীয়ে ছিঙিলে গাইড বান্ধ কেইবাখনো গাঁৱৰ খেতিপথাৰ বাট পথ আৰু ঘৰ দুৱাৰ ডুব যোৱাৰ আশংকা অসম অৰুণাচল সীমান্তৰ অঞ্চলত দুদিন ধৰি নেৰা নেপেৰাকৈ হোৱা বৰষুণৰ ফলতে বান্ধ ছিঙি এই গাইড বান্ধ ছিগাৰ ফলত অঞ্চলটোত প্ৰায় দহখনতকৈ অধিক গাঁও সম্পূৰ্ণৰূপে জলমগ্ন হয় যাৰ ফলত হাজাৰ হাজাৰ বিঘা কৃষিভূমিও বানৰ কবলত পৰে বিগত বৰ্ষতে গাইড বান্ধ নিৰ্মাণৰ বাবে ৰাইজে বিভিন্ন সময়ত বিধায়কৰ লগতে স্থানীয় জনপ্ৰতিনিধিক বাৰম্বাৰ কৈছিল কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে ইফু মেডিকেল কলেজৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথক নিলম্বন এনষ্টিঅ'লজি এনাষ্টিছিঅ'লজি বিভাগৰ সহকাৰী অধ্যাপক মৃদুপৱন নাথ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন বিভাগে নিলম্বন কৰিছে চিকিৎসকগৰাকীক চৰকাৰী চাকৰিৰ পিছতো ব্যক্তিগত চিকিৎসালয়ৰ চিইঅ আছিল মৃদুপৱন নাথ কিছুদিন পূৰ্বেও চিকিৎসকজনৰ পত্নীয়েও নাথৰ বিৰুদ্ধে গোচৰ তৰিছিল মুম্বাইৰ এক আড়ম্বৰপূৰ্ণ অনুষ্ঠানত উন্মোচন হ'ল বলিউডৰ বিশিষ্ট কণ্ঠশিল্পী আশা ভোছলেৰ জীৱনী অনুষ্ঠানটোত উপস্থিত থাকে বহুকেইজন বিশিষ্ট ব্যক্তি উন্মোচনৰ সময়ত আশা ভোছলেৰ ভৰি ধুৱাই শ্ৰদ্ধা আৰু কৃতজ্ঞতা প্ৰকাশ জনপ্ৰিয় কণ্ঠশিল্পী সোনু নিগমৰ বঙাইগাঁও পঞ্চায়ত সচিবক গুলীয়া হত্যা কৰা ঘটনাত জড়িত এজনক গ্ৰেপ্তাৰ ঘটনাত জড়িত সন্দেহত গ্ৰেপ্তাৰ পঞ্চায়ত সভানেত্ৰী স্বামী জজবৰ নাৰ্জাৰী জজবৰ নাৰ্জাৰী গুৰে নিশা জেৰা চলাই বঙাইগাঁও আৰক্ষীয়ে হত্যাকাণ্ড সন্দৰ্ভত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে প্ৰাক্তন পঞ্চায়ত সভানেত্ৰী স্বামী জজবৰ নাৰ্জাৰী গ্ৰেপ্তাৰ কৰিলেও তদন্তৰ স্বাৰ্থত মুখ খোলা নাই হত্যাকাণ্ডৰ আঁৰত পৰকীয়া প্ৰেম নে অন্য কিবা সেই সন্দৰ্ভত কোনো তথ্য ৰাজহুৱা কৰা নাই বানৰ কবলত ধেমাজি লক্ষীপথাৰ গাঁও পঞ্চায়তৰ কেইবাখনো গাঁও বানত ককবকাইছে গাঁওখনৰ শ শ পৰিয়ালে আশ্ৰয় শিবিৰত কেইমুঠিমান চাউল দালি দিয়ে দায়িত্ব সামৰিছে জিলা প্ৰশাসনে গোৱালপাৰা মৰণৈ লালাবৰী গাঁৱত সন্দেহজনক লোকৰ মাটি দখলৰ চেষ্টাত ধান খেতিৰ ওপৰতে ট্ৰেক্টৰ চলাই হাল মাৰিলে বৰপেটা চৰৰ পৰা অহা সন্দেহজনক লোকে দিনৰ পোহৰত সন্দেহজনক লোকে মাটি দখলৰ চেষ্টা কৰাক লৈ আতংকিত স্থানীয় ৰাইজ ইয়াৰ সৈতে দুটা সংবাদৰ বাবে বিদায় লৈছো নমস্কাৰ